যোৱাকালি মাজুলীত যিটো দুৰ্ঘটনা সংঘটিত হ'ল, ভগৱানে নকৰক, আপোনাৰ আৰু মোৰ লগত যদি সংঘটিত হয় তেন্তে কেনেদৰে নিজৰ প্ৰাণ ৰক্ষা কৰিব? প্ৰথমতে ছটা বস্তু নাৱত উঠাৰ আগতে চাই ল'ব লাগিব। প্ৰথম অৱস্থাত আপোনালোকে চাই ল'ব নাওখনত কিমান যাত্ৰী উঠিছে, তাৰপিছত চাই ল'ব আপোনালোকে নাওখনৰ বাবে কি কি ছেফটি আছে। মই ফটোত যিখিনি ছেফটি আপোনালোকক দেখুৱাইছোঁ সেই ছেফটিখিনি আছেনে নাই নাওখনত প্ৰথমতে পৰ্যবেক্ষণ কৰি ল'ব। যেনে লাইফ জেকেট, টায়াৰ, টিউব আদিকে ধৰি কিমান বস্তু আছে চাই ল'ব। তাৰ উপৰিও চাই ল'ব সেই যাত্ৰীবাহী নাওখনত কিমানখন গাড়ী উঠিছে। তাৰপিছত আপুনি আপোনাৰ যাত্ৰা আৰম্ভ কৰিব। ভগৱানে নকৰক যদি দুৰ্ঘটনা হয় তেন্তে কি কৰিব? প্ৰথম অৱস্থাত আপুনি নিজকে কণ্ট্ৰল কৰিব আৰু নিজকে বুজাবলৈ চেষ্টা কৰিব। আপোনাৰ হাতত মাত্ৰ থাকিব 15-10 মিনিট সময়। এই 10 আৰু 15 মিনিট সময়ৰ ভিতৰত আপুনি বহুত হুলস্থুলৰ সন্মুখীন হ'ব পাৰে, কিন্তু আপুনি ভয় নকৰিব, সাহস কৰিব আৰু প্ৰথমতে আপুনি ওচৰতে থকা লাইফ জেকেটটো পিন্ধি ল'ব। যদিহে আপোনাৰ ভাগত লাইফ জেকেট নপৰে তেন্তে আপুনি নাৱত থকাৰ কিছুমান ৱাটাৰ ছেফটি টিউব, সেই টিউবটো ল'বলৈ যত্ন কৰিব। তাৰ উপৰিও গাড়ী কিছুমান টিউব থাকে, সেই টিউবটো লৈ প্ৰথম অৱস্থাত আপুনি নাৱৰ ওপৰ অংশলৈ উঠি আহিব। যিসকলে লাইফ জেকেট পালে আৰু যিসকলে সাঁতুৰিব জানে তেওঁলোকে নাৱৰ পৰা লাহেকৈ জঁপিয়াই সুৰক্ষিত স্থানলৈ সাঁতুৰি যাব। এতিয়া হয়তো সকলোৱে প্ৰশ্ন হ'ব যে যিসকলে সাঁতুৰিব নাজানে, যিসকলে লাইফ জেকেট নাপালে তেওঁলোকে কি কৰিব? চাওক, সকলোৱে মন কৰিব যে প্ৰত্যেকখন নাৱতে এনেধৰণৰ কিছুমান চকা বান্ধি থোৱা থাকে আৰু এনেধৰণৰ চকাসমূহ পানীত উপঙি থাকে। যিমান পাৰে সিমান সোনকালে আপোনালোকে একো একোটা চকা ল'বলৈ যত্ন কৰক। তাৰোপৰি প্ৰত্যেকখন গাড়ীতে একো একোটা ওপৰঞ্চি চকা থাকে, যিটো চকা আপুনি ডিগ্ৰী গ্লাছখন ভাঙি উলিয়াব পাৰে। বন্ধুসকল, আশা কৰোঁ আপোনালোকে এইখিনি কথা ভালদৰে বুজিব পাৰিছে। আপোনালোকে সদায় সতৰ্ক আৰু সজাগ হৈ থাকিলে নিশ্চয় নিজৰ প্ৰাণ ৰক্ষা কৰিব পাৰিব। ভগৱানে নকৰক আপোনালোকৰ লগতো এনে হওক, কিন্তু যদিহে হয় তেন্তে এই কথাকেইটা সদায় মনত পেলাব আৰু সদায় ধৈৰ্য আৰু সহকাৰে কাম কৰিবলৈ চেষ্টা কৰিব। ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাৰিব। ধন্যবাদ। জয় অসম।